আমি নিশ্চয় ক'ব লাগিব এটা উজুলি মুজুলি হৈ পৰিছে ৰংগ বাকৰি ইয়াৰ মাজতে আমি উৰুতা ভাষাৰ ব্যৱস্থা কৰিম আৰু বৰ্তমান কেইপাক্ষণত কিদৰে পৰিৱেশ বিৰাজ কৰিছে সামগ্ৰী পৰিৱেশ সুবিধাভাৱে আমি ডান্স কৰিবলৈ দহটা চেষ্টা কৰিছোঁ উৰুতা আছে উৰুতা ভাষাৰ ব্যৱস্থা কৰিম বৰ্তমান পৰিৱেশ আমি দেখাব চেষ্টা কৰি আছোঁ নিশ্চয় দৰ্শকসকলক পোনপটীয়াভাৱে ৰংগ বাকৰিৰ পৰা পুৱাৰ পৰা উজুলি মুজুলি হৈছে বিভিন্ন সাংস্কৃতিক সমাহাৰে উজুলি মুজুলি হৈছে ৰংগ বাকৰি প্ৰথমখন পেভিলিয়ন এছিয়ান প্ৰথমখন পেভিলিয়ন এই ৰংগৰ বাকৰি তাহান যে স্বৰ্গদেউ ইয়াত উদযাপন কৰিছিলে বিহু আৰু বিহুৰ যি পৰম্পৰা এই পৰম্পৰা বৰ্তাই ৰাখি এতিয়াও বৰ্তমান সংগঠনসমূহে অনুষ্ঠিত কৰিছে সামগ্ৰিক পৰিৱেশ দেখা চেষ্টা কৰিলোঁ আমি উদ্যোগ বাস্যলৈ আমি দেখা চেষ্টা